Rai Sakalok Namaskar. Kali hotat gudli social networking sites or zoge gom palu je aji 11 ta pa eta lekhe bazar hamar korar karone ek samoy diya hoise sarkari bhabe isa bhabilu je hosane misai samoy bohu dhoron urabatori hobo pare misao hobo pare hebu bhabita gote jin hok aji hotat etia alopage jetia news channels Zorzukedi dekha palu je tini sukiar bazar dekhua hoise Zurhator became bazaar dekhua hoise aru raisokol le ji dhorone একজুট হৈ জেনেকে উলাই আহিছে আসলে এটো এক নিজৰ মিৰৰত আইনাত চোৱাৰ সময় আসলে আমি আসলে কি আমি আমাৰ লজিক্যাল অ্যাপ্লিকেশন কিমান ধৰণৰ আমি নিজক বুজাৰ সময় আৰু মানুহখিনি বুজি পোৱা নাই ৰাইজসকলে এতিয়াও আপোনালোকে বুজি পোৱা নাই যে এজন আমি সংক্ৰমিত হোৱা মানে এজন এজন আমি হিউমেন বম্বৰ নিচিনা হৈ যাওঁ আসলে আৰু মোৰ মই অকল সেই সময়ত মোৰ থ্ৰেটটো অকল ঘৰৰ কাৰণে নহয় গোটেই সমাজখনৰ কাৰণে মই এক থ্ৰেট হৈ পৰিম সেই কথাটো বুজি পোৱা নাই আৰু বুজি পাবও যে মোৰ সন্দেহ যি ব্যৱহাৰ যেনেকুৱা ধৰণৰ সামাজিক ব্যৱহাৰ এটা দেখিছোঁ সন্দেহ আছে গতিকে চৰকাৰক আৰু এক অনুৰোধ নাজানো হ'ব পাৰে নে নোৱাৰে এনেকুৱা কৰিব পাৰি নেকি যেনেকৈ এক প্ৰত্যেকটো গলিৰ প্ৰত্যেকটো যেনেকৈ পঞ্চায়ত লেভেললৈ গৈ পেলাই চৰকাৰীভাৱে ভেন বা ট্ৰাকত সকলো যাৱতীয় বস্তুখিনি লৈ গলি গলি এনেকৈ যোৱা যাওক আৰু সেই গলিত পঞ্চায়ত লেভেলে যাক এমপ্লয় কৰক আমাৰ আমাৰ তিনি চাৰিজন ডেকা ল'ৰাক এনেকৈ এমপ্লয় হেৰি কৰা যাওক দায়িত্ব দিয়া যাওক যে তাহাঁতে ডিচিপ্লিনটো চাব ভেনখন প্ৰত্যেকখন ঘৰৰ মুখত আহিব ঘৰৰ পৰা মাজজন মাত্ৰ এজন ব্যক্তি ওলাব তেওঁ যিখিনি যাৱতীয় ক্ৰয় কৰিব আছে ক্ৰয় কৰিব ভিতৰত সোমাব নেক্সট দুৱাৰলৈ যোৱা হ'ব আৰু ভিৰ যাতে নহয় এই ধৰণে মহল্লা বা গলিয়ে গলিয়ে এই ধৰণে কৰিব পৰা জানি কাৰণ যেতিয়াই বজাৰ কৰিব সময় দিছে বুলি ক'ব এনেধৰণে ৰাইজ একেলগে ওলাই আহিব সেইটো বুজা মোৰ লগা নাই যে বুজি পাব আৰু আমাৰো সকলোৰে আমাৰ দায়িত্ব আছে ক'ব আমি যিখিনি যোনে বুজি পাইছোঁ সেইখিনিয়ে আমাৰ এনেকৈ সমগ্ৰ আহি কোৱাৰ চেষ্টা কৰি আছোঁ ৰাইজসকললৈ আৰু আৰু এবাৰ অনুৰোধ ঘৰৰ পৰা তেনেকৈ নোলাব ঘৰৰ পৰা ওলাইছে যদিও এক মিটাৰৰ ডিষ্টেঞ্চটো মেইনটেইন কৰিব লাগিব বুলি কৈছে যেনেকৈ নিউজ চেনেলসকলকো মই অনুৰোধ কৰিম যে কিছুমান যোনবোৰ আমি ইউটিউব যোগে ভিডিঅ'জ দেখিছোঁ য'ত ইটালী বা স্পেইনত বস্তু ক্ৰয় কৰাৰ সময়ত ছুপাৰ মাৰ্কেটবিলাকৰ সন্মুখত লাইনবোৰ আছে কিন্তু এক এক মিটাৰৰ যেন এক ব্যৱধান আছে সেইবোৰ যদি আমাৰ গাঁৱলৈ আমাৰ অঞ্চলবোৰত যদি দেখাব পৰা যায় হয়তো তেতিয়া অলপ বুজিব কাৰণ ৰাইজে বুজি পোৱা নাই বহু সংখ্যক ৰাইজে বুজি পোৱা নাই আৰু চৰকাৰলৈ অনুৰোধ এনেকুৱা কৰিব পাৰি নেকি প্লিজ ভাবি চাওক যে আপোনালোকৰ যোগেদি আহক ভেন আৰু দুৱাৰদলিত ক্ৰয় কৰাৰ এটা বিক্ৰী কৰাৰ এক ব্যৱস্থা কৰিব পাৰি নেকি নমস্কাৰ